বঙাইগাঁওত খিলঞ্জীয়া ঐক্য মঞ্চ গঠন হৈছে আৰু খিলঞ্জীয়া অসমীয়াৰ অধিকাৰৰ দাবীত এই মঞ্চ গঠন হৈছে আৰু কেইবাটাও দল সংগঠন ইয়াতে আছে আৰু যিহেতু এই নতুনকৈ মঞ্চখন গঠন হৈছে এওঁলোকৰ উদ্দেশ্য বা লক্ষ্য সম্পৰ্কে কিছু কথা জানিব চেষ্টা কৰিম। আপোনালোকে খিলঞ্জীয়া ঐক্য মঞ্চ গঠনৰ লক্ষ্য কি? খিলঞ্জীয়াৰ অস্তিত্ব সংকটত আৰু খিলঞ্জীয়াৰ খিলঞ্জীয়া যাতে খিলঞ্জীয়া হিচাপত ইয়াত বাছি থাকিব পাৰে তাৰ কাৰণে খিলঞ্জীয়া ঐক্য মঞ্চ গঠন হ'ল। আমি দেখিবলৈ পালোঁ চৰকাৰ প্ৰশাসনে খিলঞ্জীয়াক ৰক্ষণাবেক্ষণ দিব পৰা নাই, কেৱল খিলঞ্জীয়াৰ নামত কেৱল প্ৰতাৰণা প্ৰবঞ্চনা কৰা আমি দেখিবলৈ পাইছোঁ। সেইকাৰণে আমি খিলঞ্জীয়া ঐক্য মঞ্চ গঠন কৰি এই খিলঞ্জীয়াৰ মাটি যাতে অনা অসমীয়াই বা অখিলঞ্জীয়া মানুহ যাতে কিনা বেচা কৰিব নোৱাৰে তাৰ কাৰণে আমি আজি এখন মিটিং কৰিলোঁ। এই মিটিঙৰ জৰিয়তে আমি এখন মেমৰেণ্ডাম ছাবমিট কৰিলোঁ। সেই মেমৰেণ্ডামত এটা কথা আহিব কি, আমি অৰ্থনৈতিক দিশতো এই মিউনিচিপাল এলেকাত যিবিলাক চৰকাৰী দোকান দিয়া হ'ব সেই দোকানতো আমি 80% দাবী আমি আজি মুখ্যমন্ত্ৰীক ডিচিৰ জৰিয়তে মুখ্যমন্ত্ৰী ডাঙৰ আমি আহ্বান জনাম। খিলঞ্জীয়াৰ প্ৰভুত্ব ইয়াত থাকিবই লাগিব আৰু বঙাইগাঁও ৰাইজে খিলঞ্জীয়া ঐক্য মঞ্চক সকলোৱে ছাপোৰ্ট কৰিছে আৰু খিলঞ্জীয়া ঐক্য মঞ্চ বঙাইগাঁৱৰ খিলঞ্জীয়া হৈ মাত মাতি যাব। ইতিমধ্যে বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিৰ জৰিয়তে বৰপাৰা ৰাজহুৱা খেলপথাৰত ইয়াতে এই মঞ্চখন গঠন কৰা হয় আৰু আগন্তুক দিনত অসমীয়াৰ অধিকাৰৰ দাবীত তেওঁলোকে সংগ্ৰাম চলাব বুলি তেওঁলোকে জানিব দিছে। আৰু নেতৃত্ব আছে কৃষক মুক্তি সংগ্ৰাম হৈ তেওঁলোকৰ পৰা লিখিবই লাগিব। আপোনালোকৰ গঠনৰ উদ্দেশ্য কি, কোন কোন সংগঠন ইয়াতে থাকিব? ইয়াতে বঙাইগাঁওত যিমান সংগঠন জাতীয় সংগঠন আছে গোটেইকেইটা সংগঠনে আমি লগ লাগিছোঁ। কৃষক মুক্তি আছোঁ, আক্ৰাছোঁ, তাৰপিছত গৰিয়ামৰীয়া সূত্ৰধৰ, তাৰপিছত আপোনাৰ বিভিন্ন দল সংগঠন আছোঁ আছে আৰু আমি একেলগে লগ লাগি আজি খিলঞ্জীয়া মঞ্চ আজি ষ্টাৰ্ট কৰিলোঁ। এইকাৰণে মঞ্চ খুলিলোঁ যে আমি দেখিছোঁ যে এটা জাতি জীয়াই থকাৰ কাৰণে ভাষাটো লাগিব আৰু লগতে মাটি লাগিব। আমি প্ৰথম দাবী কৰিছোঁ মাটি আৰু প্ৰতিখন দোকানত যাতে প্ৰতিখন অনুষ্ঠান প্ৰতিষ্ঠানে যাতে অসমীয়া ভাষাত লিখে, তাৰপিছতহে বেলেগ ভাষাত লিখিব। আৰু আৰু বেংগলী সম্প্ৰদায়ৰ লোকসকলক মই অনুৰোধ জনাইছোঁ যে আপোনালোকৰ যিটো দুৰ্গা পূজা হয় ডাঙৰকৈ আগত অসমীয়াত লিখক, ভাষাত অসমীয়া ভাষাত, তাৰপিছত বেংগলী ভাষাত লিখক, আমাৰ ক'ব লগা নাই। কিন্তু যিহেতু অসমৰ বায়ু পানী বতাহ সেৱন কৰি অসমত আছে, গতিকে আপোনালোকে যায় নহওক বেংগলী হওক, বিহাৰী হওক, আপোনাৰ মাৰোৱাৰী হওক, সকলোৱে যাতে নিজৰ নিজৰ অনুষ্ঠান প্ৰতিষ্ঠানত অসমীয়া ভাষা আজিৰ পৰাই যাতে ষ্টাৰ্ট কৰে আৰু নহ'লে আমি ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম। ভূমিৰ ক্ষেত্ৰতো এই মঞ্চৰ তৰফৰ পৰা বিহিত ব্যৱস্থা গ্ৰহণৰ কথা কৈছে আৰু ভূমি অধিকাৰৰ কথা প্ৰকাশ কৰিছে। গতিকে ভূমিৰ যাতে অধিকাৰ অসমীয়াৰ হাতত থাকে তাৰ কাৰণে আপোনালোকে পৰৱৰ্তী পদক্ষেপ কি জনাব? আমাৰ কথাটো হৈছে কি, আজিৰে পৰা বঙাইগাঁৱত কাৰ্যকৰী হোৱাকৈ আমি জিলা উপায়ুক্তক মেমৰেণ্ডাম দিম। জিলা উপায়ুক্তৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰীক আমি মেমৰেণ্ডাম দিবলৈ গৈ আছোঁ। আমাৰ মাটি যদি নাথাকে তেনেহ'লে জাতি নাথাকিব, গতিকে ভূমি আমাৰ সুৰক্ষিত কৰিবই লাগিব। আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ বঙাইগাঁৱত যাতে 1 ইঞ্চিও মাটি, খিলঞ্জীয়াৰ মাটি যাতে অলাখিলঞ্জীয়াই বিক্ৰী কৰিব নোৱাৰে তাৰ কাৰণে আপোনাৰ ৰাজহ আইনখন নতুনকৈ বনাওক বা বঙাইগাঁও জিলা উপায়ুক্ত বা জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰক। 2 নম্বৰ কথাটো হৈছে কি, মাটি বিক্ৰী কৰা, ক্ৰয় বিক্ৰয় কৰা যিকেইটা দালাল, এই দালাল ৰাজ চক্ৰক উৎখাত কৰক, নহ'লে কিন্তু আমি খিলঞ্জীয়া ঐক্য মঞ্চ কিন্তু উৎখাত কৰিবলৈ বাধ্য হ'ম। 3 নম্বৰ কথা, বঙাইগাঁৱৰ প্ৰত্যেকটো চৰকাৰী বেচৰকাৰী কাৰ্যালয় ব্যৱসায়িক প্ৰতিষ্ঠানত বেলেগ ভাষাৰ লগতে কিন্তু অসমীয়া ভাষাৰ ফলক থকাটো বাধ্যতামূলক হ'বই লাগিব। বঙাইগাঁৱত যিমানবিলাক উদ্যোগিক ব্যৱসায়িক যিমানবিলাক কাৰবাৰ চলি আছে, এই উদ্যোগিক কাৰবাৰবিলাকত আমাৰ খিলঞ্জীয়া অসমীয়াৰ 100% নিয়োগ নিশ্চিত হ'ব লাগিব। যিমানকেইটা আপোনাৰ ব্যৱসায়িক প্ৰতিষ্ঠান আছে খিলঞ্জীয়া যুৱকসকলক কিন্তু তাত নিয়োগ কৰিব লাগিব। অনাখিলঞ্জীয়া নিয়োগ কৰিলে কিন্তু আমাৰ কথাটো বেয়া হ'ব। মাটি দালালসকল হুঁচিয়াৰ, বঙাইগাঁও জিলাত 1 ইঞ্চিও মাটি যদি অনাখিলঞ্জীয়াৰ হাতলৈ গুচি যায়, আমি খিলঞ্জীয়া সুৰক্ষা মঞ্চ বহি নাথাকোঁ, জিলা প্ৰশাসনক ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে অনুৰোধ জনাইছোঁ। যদি জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ নকৰে আমি নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিম। আমি অহা 1 সপ্তাহৰ পৰা আমি কাৰ্যসূচী আৰম্ভ কৰিম যে আমি প্ৰত্যেকখন পঞ্চায়তে যাম, খিলঞ্জীয়া ঐক্য মঞ্চ আমি গঠন কৰিম আৰু সেই প্ৰত্যেকখন পঞ্চায়তত প্ৰত্যেকটো ৱাৰ্ডতে 1খনকৈ সমিতি থাকিব আৰু সমিতিৰ তদাৰক কৰিব যাতে সেই অঞ্চলৰ মাটি বাকী বাৰী অনা অসমীয়াই কিনিব নোৱাৰে বা সেই অঞ্চলৰ যদি কোনোবা দালাল সোমায় সেই দালাল চক্ৰ যাতে তেওঁলোকে উৎখাত কৰিব পাৰে। ইতিমধ্যে বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিৰ জৰিয়তে ইয়াতে খিলঞ্জীয়া ঐক্য মঞ্চ গঠন কৰা হৈছে আৰু আশা কৰিছে যে বঙাইগাঁৱত যি ভূমিৰ অধিকাৰ বা বাকী যি অধিকাৰ আছে সেইখিনি অসমীয়াৰ হাতত থাকিব, খিলঞ্জীয়া অসমীয়াই নিজৰ অধিকাৰ সাব্যস্ত কৰিব বঙাইগাঁৱত, সেই দাবী লৈ আজি এই ঐক্য মঞ্চ গঠন কৰা পৰিলক্ষিত হয়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত।
News 18 app download koriboloi scan korok a QR code Google Play Store to pabo a News 18 app